নমস্কাৰ, DME অসমৰ 2008 পদৰ অনলাইন কৰোঁতে গ্ৰেড 4 পদত 8 পাস নম্বৰ কেনেকৈ দিছে আপোনালোকে? যিহেতু 8 পাস নাম্বাৰটো দিয়া বাধ্যতামূলক হয়, গতিকে যিখিনি 10th বা 12th পাস নিবনুৱা যুৱক যুৱতীয়ে গ্ৰেড 4 পদত এপ্লাই কৰিছে, আনহাতে তেওঁলোকৰ 8 পাস নথিপত্ৰও নাই, তেওঁলোকে যিহেতু 10th বা 12th পাছ হয় সেই হেতুকে তেওঁলোকৰ 8 পাছ নথিপত্ৰও নাই, তো আপোনালোকে 8 পাছ নম্বৰটো বাধ্যতামূলক যিহেতু হয় কেনেকৈ দিছে বা কেনেকৈ দিব লাগে অফিচিয়েলি এই ভিডিঅ'ত মই আপোনালোকক স্পষ্ট কৰি দিম। আপোনালোকে এই ভিডিঅ'টি শেষ কৰি চাব। আনহাতে যদি আমাৰ চেনেলত প্ৰথমে আহিছে, অনুগ্ৰহ কৰি চেনেলটি ছাবস্ক্রাইব কৰি ল'ব আৰু এই ভিডিঅ'ৰ তলত আপোনালোকে আপোনালোকৰ কিবা অন্যান্য জানিবলগীয়া কথা থাকিলে কমেণ্ট কৰি জনাই থ'ব। নেক্সট ভিডিঅ'ত মই আপোনালোকক সেইখিনিও জনাবলৈ চেষ্টা কৰিম। তো যিসকল বন্ধু বান্ধৱীৰ এতিয়াও DME-ৰ এই অনলাইন হোৱা নাই, আপোনালোকে খুব ৰাতিপুৱা বা মাজনিশা ট্ৰাই কৰিব, সেইখিনি সময়ত যিহেতু ছাৰ্ভাৰটো ভাল থাকে। আনহাতে আৰু এটা কথা ফ্ৰেণ্ডছসকল, চাৰিখন মেডিকেল কলেজ মিলাই গ্ৰেড ফ'ৰৰ যিহেতু 657 ভেকেঞ্চি আছে, 657টা, এই 657 ভেকেঞ্চিত 12 পাছলৈকেহে এপ্লাই কৰিব পাৰে। 8 পাছৰ পৰা 12 পাছলৈকে, অৰ্থাৎ হায়াৰ এডুকেটেডে এপ্লাই কৰিব নোৱাৰে, মেক্সিমাম কোৱালিফিকেশ্যনটো 12 পাছ। আপোনালোকে কিছুমানে ভুল কৰি এপ্লাই কৰিব বিচাৰিব, যেনে ধৰক কোৱালিফিকেশ্যন যদিও গ্ৰেজুৱেট হয় তাৰপিছতো গ্ৰেড ফ'ৰত এপ্লাই কৰিব বিচাৰিব, এনেকুৱা নকৰিব। এনেকুৱা কৰিলেও আপুনি পিছে পৰে গৈ যিহেতু চাকৰি নাপাবই। তো মেক্সিমাম কোৱালিফিকেশ্যন যিহেতু 12 পাছ, গতিকে উচ্চ শিক্ষিতসকলে গ্ৰেড 4ত এপ্লাই নকৰাই ভাল, গ্ৰেড 3ৰ যিখিনি ভেকেঞ্চি আছে তাতেই কৰিব। এতিয়া কথা হ'ল, 10th বা 12th পাছসকলে গ্ৰেড 4 পদত এপ্লাই কৰিব অহাৰ লগে লগে, যাৰ নেকি 8 পাছ নথিপত্ৰও নাই, 10th বা 12th পাছ হোৱাৰ বাবে গ্ৰেড 4ত এপ্লাই কৰিব আহে, অহাৰ লগে লগে কি বিচাৰে, 8 পাছ যিখিনি ডকুমেণ্টছৰ ডিটেইলছ, মাৰ্কছ, কিমান চনত পাছ কৰিছিলে, কিমান মাৰ্ক পালে, এই ডিটেইলছটো বিচাৰে, স্কুলৰ নাম আদি বিচাৰে। তো তেওঁলোকে সেইটো ক'ৰ পৰা দিব ভাবি দুমোজাত পৰি যায়, যিহেতু তেওঁলোকৰ হাতত 8 পাছ কোনো ধৰণৰ ডিটেইলছ নথিপত্ৰ নাথাকে। তো তেওঁলোকে চিন্তা কৰিবলগীয়া বিশেষ একো নাই, 8 পাছত যিহেতু বিচাৰে, বাধ্যতামূলক হয়, মেণ্ডেটৰী হয়, তাতে তেওঁলোকে নিজৰ 10th ডিটেইলছটো ভৰাই দিলে হ'ল, স্কুল নামৰ পৰা আদি কৰি কিমান চনত পাছ কৰিছিলে, 10th কিমান পাৰ্চেণ্ট পাইছিলে, কিমান মাৰ্ক পাইছিলে, সম্পূৰ্ণ 10th ডিটেইলছখিনি 8ত ভৰাই দিলেই হ'ল, য'ত 8 বিচাৰিছে তাতে ভৰাই দিলেই হ'ল, কোনো মিষ্টেক নহয়, কোনো একো নহয়, এডমিট আহিব, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়তো ৰিজেক্ট নহয়। আপোনালোকে এনেকৈয়ে ছাৰ্ভাৰটো তেওঁলোকে ভুলকৈ যিহেতু বনাইছে, তেওঁলোকে ছাৰ্ভাৰটো একফালে 10th আৰু 12th পাছক এপ্লাই কৰিব দিছে, 10th আৰু 12th পাছ হোৱাৰ লগে লগে 8 পাছৰ ডিটেইলছ নাথাকে, সেইটো তেওঁলোকে জানে, তাৰপিছতো আকৌ 8 পাছটো মেণ্ডেটৰী কৰি থৈছে, গতিকে 10th পাছ বা 12th পাছসকলে 8 পাছৰ ঠাইত ডাইৰেক্ট 10th ডিটেইলছখিনি ভৰাই দিব, কোনো ধৰণৰ ৰিজেক্ট নহয়, কোনো ধৰণৰ প্ৰব্লেম নহয়। মই আছোঁ আপোনালোকৰ সৈতে, পৰৱৰ্তী পৰ্যায়তো মই আপোনালোকক কেনেদৰে জনাই গৈ থাকিম কথাবিলাক। আপোনালোকে কমেণ্ট কৰি জনাব কি জানিব বিচাৰে আৰু চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। ধন্যবাদ। জয় অসম, জয় হিন্দ।